মহাৰাজত জয়ন্তী স্বাধীনতা দিবস কাপ ফুটবল শুকুৰবাৰৰ ফাইনেলত অইল ইণ্ডিয়া বনাম অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ। ডিফেণ্ডিং চেম্পিয়ন অইল ইণ্ডিয়া ফুটবল ক্লাব দুলিয়াজানৰ বিৰুদ্ধে গুৱাহাটীৰ অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ স্পৰ্টছ ক্লাবে মহাৰাজত জয়ন্তী সৰ্বভাৰতীয় আমন্ত্ৰণমূলক স্বাধীনতা দিৱস কাপ প্ৰাইজমানি ফুটবল প্ৰতিযোগিতাৰ শুক্রবারে বিয়লি 5 বজাত অনুষ্ঠিত হবলগিয়া ফাইনেলত খিতাব লাভৰ যুঁজত প্রতিদ্বন্দ্বিতা আগবাব। নগাঁও ক্রীড়াসন্থার উদ্যোগত নুরুল আমিন স্টেডিয়ামত অনুষ্ঠিত সন্মানীয় 75 সংখ্যক প্রতিযোগিতাখনৰ বৃহস্পতিবারৰ দিবানৈশ দ্বিতীয়খন সেমিফাইনেলত এ এস ই বি স্পোর্টস ক্লাবে অভিলেখ সংখ্যকবারৰ বিজয়ী অসম পুলিশ দলক 1-0 পরাজিত করে। বিরতিলৈকে গোল শূন্য হবে থকা বৃহস্পতিবারৰ খেলখনৰ 78 মিনিটত এ এস ই বিৰ স্পোর্টস ক্লাবৰ হৈ কৰ্মা নাজাৰীয়ে বিজয়ী সূচক গোলটো দিয়ে। জাংলা বহময়ে ৰাইট ফ্লেংকৰ পৰা দীঘলীয়া শ্বৰ্টৰে বিপক্ষৰ বক্সত উলিয়াই দিয়া বল অৰক্ষিত অৱস্থাত থকা কৰ্মাই আয়ত্তলে আনি কৌশলপূৰ্ণভাৱে অসম পুলিচ দলৰ গোলৰক্ষক মূল্যৰা ভাগ ফল ঠেকত পেলাই গোলটো দিবলৈ সক্ষম হয়। তীব্ৰ আক্ৰমণ প্ৰত্যাক্ৰমণেৰে ভৰপূৰ খেলখনত এ এস ই বি দলৰ গোলৰক্ষক ডাউগা বহমৰ লগতে আন খেলুৱৈসকলে দৃষ্টিনন্দন প্ৰদৰ্শনেৰে স্থানীয় ক্ৰীড়াপ্ৰেমীক মুগ্ধ কৰে। অৱশ্যে অসম পুলিচ দলটোৱে পৰাজয় বৰণ কৰিলেও সুন্দৰ ক্ৰীড়াশৈলী প্ৰদৰ্শন কৰে। দ্বিতীয়খন ছেমিফাইনেল খেল পৰিচালনা কৰা ৰেফাৰী নিৰ্মল ভট্টাচাৰ্যীক সহায় কৰে ধনেশ শ্বাহ, দুলাল আহমেদ, শ্বাহজাহান আলী চৌধুৰীয়ে। এইখিনিতে উল্লেখনীয় যে গুৱাহাটী এ এছ ই বি স্পৰ্টছ ক্লাবে এইবাৰকে ধৰি সপ্তমবাৰলৈ স্বাধীনতা দিৱস কাপ ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত উপনীত হৈ 1983, 1995, 2015 আৰু 2021 চনত চূড়ান্ত বিজয়ী হোৱাৰ বিপৰীতে 2001 আৰু 2010 চনত ৰাণাৰ্ছ আপ হৈছে। অইল ইণ্ডিয়া এফ চিয়ে এইবাৰকে ধৰি 13 বাৰৰ বাবে ফাইনেলত উপনীত হৈ 1976, 1977, 1994, 2004, 2005, 2016 আৰু 2022 চনত চূড়ান্ত বিজয়ী হোৱাৰ বিপৰীতে 1990, 2002, 2003, 2008 আৰু 2013 ৰাণাৰ্ছ আপ হয়। শুকুৰবাৰৰ ফাইনেল খেলখন যথেষ্ট উপভোগ্য হৈ উঠিব বুলি ক'ব পাৰি যিহেতু দুয়োটা দলে এইবাৰৰ ঐতিহ্যপূৰ্ণ প্ৰতিযোগিতাখনৰ পূৰ্বৰ খেলকেইখনত সুন্দৰ প্ৰদৰ্শন দাঙি ধৰিছে। অভিজ্ঞ গণেশ ৰায়ৰ প্ৰশিক্ষণেৰে পুষ্ট এ এছ ই বি স্পৰ্টছ ক্লাব যিদৰে শক্তিশালী, ঠিক তেনেদৰে তৈল নগৰীত দল তথা নগৈয়া ক্ৰীড়াপ্ৰেমীৰ প্ৰিয় অইল ইণ্ডিয়া এফ চিও অৰ্জুনন শান্তা কুমাৰৰ প্ৰশিক্ষণেৰে পুষ্ট হৈ পৰিপূৰ্ণ হৈ আছে। মধ্য অসমৰ ক্ৰীড়াপ্ৰেমীৰ অতি মৰমৰ তথা হিয়াৰ আমঠু সদৃশ স্বাধীনতা দিৱস কাপ ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন ক্ৰীড়াপ্ৰেমী দৰ্শকৰ বাবে অধিক আকৰ্ষণীয় কৰি তুলিবলৈ নগাঁও ক্ৰীড়া সন্থাৰ সভাপতি তথা স্থানীয় বিধায়ক ৰূপক শৰ্মাই ঐকান্তিক প্ৰচেষ্টাৰে সংস্থাটোৰ আন বিষয়ববীয়া আৰু সদস্যসকলৰ সৈতে সঘনাই আলোচনাত মিলিত হৈ বিশেষ পদক্ষেপো গ্ৰহণ কৰিছে। দেৱাশীষ শইকীয়াৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।